ইয়া হৈছে হুজাইটো নগাঁও এটো মেইন রোড ঘাইপথ আৰু ইয়াত সক এনেকুৱা কিয় ভিৰ হৈছে বাৰু সকছোন এম্বুলেন্সখনো পাৰ হ'ব পৰা নাই পুলিছে বহুত চেষ্টা কৰিছে উলিয়াবলৈ এনেকুৱা পৰিস্থিতি কোড হৈছে জানিবলৈ আপুনি মোৰ ব্লগটো চাব লাগিব হাই ফ্ৰেণ্ডছ ওয়েলকাম বেক টু মাই ইউটিউব চেনেল মই অপূৰ্ব গোহাঁই আপোনালোকে গম পাইছে এতিয়া শাওন মাহ চলি আছে সকলো ফালে একদম বল বম আৰু আজি দেওবাৰ আজি আমাৰ ওচৰতেই ৰেং বেঙত হৈ থকা বল বম চাব আহিলোঁ সকলোফালে ভক্তৰ একদম সমাগম বহুত বেছি বহুত ভিৰ তথাপি আমি স্কুটিৰে যাত্ৰা কৰি আছোঁ ইয়াত মানে আপুনি বেলেগ গাড়ী লৈ আহিলে বহুত সময় আপুনি ইয়াতে ফচিব লাগিব স্কুটি যিহেতু আমি যেনিয়ে তেনিয়ে অলপ এনেকৈ যাওঁ আৰু কমেও মানে 3 কিলোমিটাৰমান আমি স্কুটিৰ বেগ মাৰি মাৰি এনেকৈ গৈ থাকিব লগা হৈছে ৰাস্তাটো ইমানেই ভিৰ ইমানেই গাড়ী মানে আপুনি কি ক'ম আৰু তাৰপাছত আমি এই মন্দিৰভাগ পালোঁগৈ প্ৰথমতে কিনিলোঁ এনেকৈ ফিটা মূৰত মৰা সকলোৱে এনেকৈ মাৰিছে সকলোৱে পিন্ধিছে খুব ভাল লাগিছে যিহেতু মন্দিৰলৈ আহিছোঁ বোলো আমিও কিনিলোঁ তাৰপাছতে বন্তি দিবলৈ মানে বন্তি কিনিছোঁ ইয়াত চাওকচোন চাকি বন্তি মানে এটা দুটা এনেকৈ দুটা থাকিলে 20 টকা লয় 3টা থাকিলে 30 টকা এনেকুৱা দামবিলাক বেলেগ বেলেগ আৰু ইয়াত ল'লোঁ তাৰপাছতে বন্তি দিয়া জেগাখিনি পালোঁগৈ ইমানেই ভিৰ মন্দিৰটোতো আচলতে ইয়াত মোবাইল উলিয়াবলৈ একেবাৰে তাত ইয়াতে এনাউন্স কৰি আছে যে মোবাইলবিলাক সাৱধানে ৰাখক চুৰ হয় তথাপি যিহেতু ব্লগ বনাই আছোঁ মোবাইলটো উলিয়াবই লাগিব তাৰপাছত এয়া চাকি দিয়া ঠাই আমি প্ৰথমে ইয়াত চাকি দিলোঁ সেৱা কৰিলোঁ আৰু সকলোফালে মানে মহাদেৱৰ গীতসমূহ বোল বোম সকলোবিলাকে পৰিৱেশটো মানে একদম কিবা এটা ভাল লগা কৰিছে আৰু এইখিনি হ'ল মানে গা ধোৱা ঠাই ভক্তবিলাকে ইয়াতে আহি পেলাই গা ধুৱে আৰু এয়া পানী গংগা পানী নি পেলাই মন্দিৰত লৈ যায় আৰু ইমানেই ভিৰ মই মানে নুসোমালোঁ কাৰণ মই চেণ্ডেল পিন্ধি আছিলোঁ চেণ্ডেল পিন্ধি যাব লগা অসুবিধা হয় আৰু চেণ্ডেল বাহিৰত থৈ গ'লেও মানে বোকাৰে লুতুৰি পুতুৰি হেৰাই যায় সেইকাৰণে নুসোমালোঁ বাহিৰৰ পৰাই আপোনালোকক দেখালোঁ কেনেকুৱা মানে পৰিৱেশটো আৰু ইফালে যাওঁতেই দেখি গৈছিলোঁ ফল মূল কাটি কাটি এনেকুৱা প্লেটত বেছি আছিল সেইকাৰণে খাই লওঁ বোলো ফল মূলৰ ভিতৰত এয়া আনাৰস আছিল 10 টকা 10 টকা প্লেট বোলে আমি সকলো লক্ষ্য মই শংকৰ তিনিওটাই খালোঁ এক প্লেট যদিও ফল মূল খাই থকা যায় কিন্তু এনেকৈ আহি মন্দিৰত এনেকুৱা এটা পৰিৱেশত এনেকৈ কিনি খাই পেলাই একদম কিবা এটা মজা লাগিল তাৰপাছত ইফালে খিচিৰি বনি আছিল আচলতে খিচিৰি ইয়াত বুলিয়ে নহয় বহু জেগাত বহুত মানুহে ইয়াত প্ৰসাদ হিচাপে খিচিৰি লৈ যায় বা তাতে বনাই পেলাই ভক্তসকলক দিয়ে আপুনি যিমান খায় আৰু তাৰপাছত এয়া বহুত কিছুমান আমাৰ ষ্টুডেণ্টকো লগ পালোঁ সকলো আহিছে ইয়াত আৰু এয়া শংকৰ আৰু ইয়াতে বহুত সময় এনেকৈ ঘূৰি পকি থাকিলোঁ তাৰপিছত বোলো ঘৰলৈ যাওঁ কাৰণ ৰাস্তাটো জানেই কেনেকুৱা ভিৰ হ'ব আৰু এয়া দেখিছেই নহয় কেনেকুৱা ভিৰ মানুহে চাবনে গাড়ীয়ে চাবা আৰু মানে ভাবিছোঁ এনেকুৱা যদি এজন ৰোগী ফচি যায় বা ইমাৰ্জেঞ্চি কোনোবা যাব লাগে এইটো ৰোডেদি কি অৱস্থা হ'ব ভাবকচোন 1 ঘণ্টা হ'ল স্কুটিৰ ওপৰতে এনেকুৱা অকণমান আগত যাওঁ আকৌ ৰৈ যাওঁ অকণমান আগত যাওঁ আৰু এনেকৈ থাকোঁতে দেখিলেও নহয় কাৰণে এম্বুলেঞ্চ কেনেকৈ ফচি আছে মানে প্ৰশাসনে উলিয়াবলৈ বহুত চেষ্টা কৰিছে কিন্তু একদম পৰা নাই আচলতে প্ৰশাসনে অকণমান চকু দিব লাগে কাৰণ এইটো যিহেতু মেইন ৰোড ইয়াত এনেকৈ ভিৰ হ'লে বহুত প্ৰব্লেম হয় আৰু মই নিজে উপলব্ধি কৰিছোঁ যে অহা বছৰৰ পৰা চাগে এনেকৈ নাহিম যদিও আহোঁ দিনত আহিম এনেকৈ সন্ধিয়া সময়ত ভিৰ লগাবলৈ কেতিয়াও নহওঁ মোৰ দৰে কোনে ইয়াত বোলবম চাবলৈ গৈছিলা কমেণ্ট কৰিবা আৰু আজি ব্লগটো ইমানেই আজিলৈ বাই বোলবম